রাজপথত মহঙা বিলাহী রাজপথত হিচৰিত হৈ পৰিছে কেজি কেজি বিলাহী ডেকাৰগাঁও মাজেৰে যোৱা 15 নং ৰাষ্ট্ৰ ঘাইপথত দেওবাৰে নিশা দেখা গ'ল এই দুৰ্লভ দৃশ্য বজাৰত বিলাহী কেজিয়ে শতক গৰকিছে বজাৰলৈ গৈও বহুতে মুনাত বিলাহী নুসুমোৱাকৈ উভতিছে তেনে সময়ত তেজপুৰৰ ৰাজপথত এনেদৰে পৰি ৰৈছে বিলাহী রাজপথত বিলাহীরে পিছে জড়িত হয়ে আছে এটা দুঃখ লগা ঘটনা বিলাহী কঢ়িওয়া এখন বলেরো পিকআপ ভ্যানক পিছফালৰ পৰা খুন্দিয়া এখন ট্ৰাকে যি দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে বলেরো পিকআপ ভ্যানৰ চালক আৰু একে সময়তে রাজপথত হিচৰিত হৈ পৰিল বলেরো পিকআপ ভ্যানখনত অনা বিলাহী দুৰ্ঘটনাটোৰ ফলত বহু সময় ধৰি যান জটৰ সৃষ্টি হয় তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট অসম নৰ্থ ইষ্ট।